ফাইনালি পাই গলো আমার গাঁর ঘর, তো এইটাই আমার। যায় বাপা, আরে সালে যায় ট্রেন লাহে লাহে আসব। এই হচ্ছে লাইব্রেরি। ফাইনালি পাই গলো আমার গাঁর অট্টালিকা। তো এই হচ্ছে মর খুড়ি, সরু খুড়ি। নমস্কার বন্ধু, এখানে অজিৎ শর্মার মর ইউটিউব চ্যানেলে আপনার স্বাগত। পাপলা টাকবে লাগবো, কুনি টাপলা টাকবো। অঁ লৈছো, অথা কওক সেইটো আওক। নাই একো নাই দে, তই সৰু দে। অঁ টপলা ডাঙবা লাগবা। টোটেল ইমান ডাঙৰ বৰষুণ দিছে, ইয়াতে একদম ধুনীয়াকৈ দেখা পাইছে ন ৰাস্তাটো ক্লিয়াৰ। ইমান ডাঙৰ বৰষুণ, গতিকে বৰষুণত একো এটা দেখা নোপোৱা হৈছে। এইটো ৰেল লাইন। তো ফাইনেলি আহি আহি সৰু বেটা পালোঁ। সৰু বেটা ইয়াৰ বেল গেট পৰি আছে, ইয়াত নহয় এই ৰেল গেট পালোঁ। ট্ৰেইন ষ্টাৰ্টটো বন্ধ কৰি দিয়া। যায় বাপা, আরে সালে যায় ট্রেন। তো বন্ধুসল, বাচ্চালার বাইদর ঘরের গাঁর ঘরলকে গই আছো, আর রাস্তাত এয়া হয়েছে নেড়া নেপেড়া বরষুণ, আর এয়া রেলগেটত রই আছো, আর আমার গাঁরখন পাবলো অ্যাবাউট টু পাও। গতি চাই থাক। ফাইনালি গেল ট্রেন, এটা আমিও লাই লাই আগবাড়ো। চল এয়া হৈছে বৰপেটা ৰেল ক্ৰচিং। এবাৰ এডাল দেখা নাপাব ন, এইখনে হৈছে আমাৰ গাঁওখন। এইটো হৈছে লাইব্ৰেৰী, এইটো হৈছে লাইব্ৰেৰী, এইখন হৈছে আমাৰ গাঁওখন। বৰষুণৰ কাৰণে চব মানে হেৰি হৈ আছে। চাওঁ বাপু অলপমান পঢ়াৰ গাঁৱৰ নাম সুন্দৰকে পাইলোঁ, আৰু পাইলোঁ নিজৰ ঘৰটো, পাইলোঁ গাঁৱৰ ঘৰটো, পাইলোঁ পাইলোঁ বাবা, পাইলোঁ বাবা। স্লো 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 লেফ্ট চাইডে ৰাখি দিওঁ, লেফ্ট চাইডে ৰাখি দিওঁ। এইটো ফাইনেলি পাই গ'লোঁ। কোনটো? এইটো ফাইনেলি পাই গ'লোঁ গাঁৱৰ ঘৰ। এইটো ফাইনেলি পাই গ'লোঁ। এইটোৱে হৈছে আমাৰ গাঁৱৰ অট্টালিকা। শুনো গ'ল, এইটো হৈছে আমাৰ গাঁৱৰ অট্টালিকা। গাঁৱৰ ঘৰখন পালোঁ, এইখন গাঁও আমাৰ। ফাইনেলি পাই গ'লোঁ আমাৰ গাঁৱৰ অট্টালিকাটো। চা টিকেটো অলপমান খুলি দিব লাগিব নেকি? বাবাৰে বা, বহুত আছে কিবা কিবি। পাইলোঁ পাইলোঁ পাইলোঁ, আস্তে আস্তে যাবা। তো বন্ধুসকল, এইখনেই হৈছে আমাৰ সৰু বেটাৰ গাঁওখন। তো এইটো হৈছে আমাৰ গাঁৱৰ ঘৰ। এই যে আগৰ দিনত আছিল যে কাঠৰ বাটাম খোৱা ঘৰ, এইটোৱে আজিও ভাল লাগে এই কাঠৰ বাটাম খোৱা ঘৰটো। আৰু ইয়াৰ পৰাই এদিন ওলাই গৈছিলোঁ গুৱাহাটী অভিমুখে, আৰু আজি গুৱাহাটীত নিজকে এষ্টাব্লিছ হ'বলৈ সক্ষম হৈছোঁ।
লাহে লাহে আহিব। ফাইনেলি আহি পালে ন? ফাইনেলি আহি পেলাই সোমালে। এইটো হৈছে মোৰ গাঁৱৰ ঘৰ, আপোনালোকক দেখাইছোঁ। বৰষুণটো বৰ্তমান কমিলে, এয়া হৈছে গাঁৱৰ পৰিৱেশ মোৰ। এই ঘৰখনৰ পৰাই মই ওলাই গৈছিলোঁ পঢ়া শুনা কৰি পেলাই গুৱাহাটী অভিমুখে, আৰু এতিয়া বৰ্তমান গুৱাহাটীত নিজক এষ্টাব্লিছ কৰিবলৈ সক্ষম হৈছোঁ আপোনালোকৰ আশীৰ্বাদত, আপোনালোকৰ মৰমত। গতিকে খুব ভাল লাগে এনেকুৱা বাটাম দিয়া কাঠৰ ঘৰবিলাক। এইটো ৰুম হৈছে মাৰ আৰু বাইদেউহঁতৰ, আৰু মাজে মাজে মই আহিলেও থাকোঁ। এজনী হৈছে বৌ, এয়া মা। অঁ, ইহঁতে দেখোন তৎক্ষণাত দেখোন কাপোৰ সলনি কৰি দিলে। অঁ, হেৰি কি বুলি কয়, সগিনে কি বুলি কয়, উচ্চ বাটাৰ আবু। কি এইটো হৈছে মোৰ খুৰী, সৰু খুৰী। আৰু সৰু খুৰীৰ পিছ চাইডে থকা সেইজনী হৈছে ভাই বোৱাৰী, মানে খুৰীৰ সৰু বোৱাৰী। খুব মৰম কৰে আমাক খুৰী সৰুৰে পৰা। নাওৰী মৰম কৰে আমাক, কৰোঁ দেখানি পাৰোঁ হয় না, দিবা নোৱাৰিলে মৰমটো ঠিকে আছে হয় না। আৰু আজি খুৰীয়ে খুব তোমাক মই টিভিত উলিয়াই দিম মই, হয়নে? তুমি এইটো ট্ৰেইনত যাবা, তো আমি টাটা বাই বাই দিওঁ ন, আন এটা ভিডিঅ' লৈ পেলাই আহিম আমি আৰু পিছলৈকে। খুৰী আমি যাওঁ তেতিয়াহ'লে। খুৰীকটো ইতিমধ্যে আপোনালোকক দেখালোঁ, আৰু এইজন হৈছে সৰু খুৰা। এয়া খুৰাৰ আশীৰ্বাদ লৈ পেলাই আকৌ এতিয়া আমি গুৱাহাটী অভিমুখে যাম। অঁ নহয়, বঙাইগাঁও যাম, বঙাইগাঁৱৰ পৰা আকৌ গুৱাহাটী যাম। মই ইহঁতে সেৱা কৰি লওঁ, আশীৰ্বাদ এটা লৈ লওঁ। বেছি ভিডিঅ' কৰিব নাপালোঁ, চাৰিওপিনে বৰষুণে বৰষুণ আৰু ব্যস্ততাৰ মাজতে গ'ল গাঁৱতে আহিছোঁ যেতিয়া। আৰু মই জিত শৰ্মা আপোনালোকৰ বিদায় মাগিছোঁ, ধন্যবাদ।